শিখা মজুমদাৰ বেজবৰুৱা আইগৰাকীয়ে আমাক মন্দিৰ ভাগলৈ নিমন্ত্ৰণ জনাইছে সেইকাৰণে আমি তেখেতৰ প্ৰত্যাহ্বানটো ৰাখি পেলাই এতিয়া আমি তালৈকে যাবলৈ ওলাইছোঁ নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰোঁ সকলো ভালেই আছে আৰু সকলো ভালে থকাটোৱে বিচাৰোঁ কল্পনা ডিকু ডেইলী ব্লগছৰ নতুন এটা ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ অকণমান দেৰিকৈ দেখিছেনে সাজি কাচি ওলাইছোঁ জন্মদিন এটা খাবলৈ আৰু জন্মদিনটো মানে পতাপত খায়ে আহিয়ে মানে মাক লৈ যাব লাগিব ডক্টৰৰ ওচৰত মানে প্ৰেছাৰটো জোখাই আনোগৈ মানে মোৰ শাহু মাক আৰু সেইকাৰণে বেছি ওচৰতহে হয় জন্মদিনটো বেছি দূৰো নহয় সেইকাৰণে পতাপত নিমন্ত্ৰণভাগ ৰক্ষা কৰি আৰু মাক নিব লাগিব প্ৰেছাৰটো জোখাই আনো প্ৰেছাৰ আৰু চুগাৰটো চুগাৰ নায়ো বাৰু মা তথাপিতো আমি তেনেকৈ মানে মাক পৰীক্ষাটো কৰি থাকোঁ আৰু মাজে মাজে সেইকাৰণে ভাবিছোঁ আজি সময় অকণ পাওঁতে পটককৈ মাক লৈ পেলাই প্ৰেছাৰটো জোখাই আনো তাৰপিছত আকৌ আপোনালোকক লগ পাম ধুনীয়াকৈ জন্মদিনটো খাবলৈ আহি আছো বেছি দূৰ নহয় বাৰু আমাৰ ঘৰৰ পৰা জন্মদিন খালোঁ খাই পতাকত মাক আনিলোঁ আনি পেলাই আমাৰ বলিন শইকীয়া আপোনালোকে সকলোৱে হয়তো জানে শইকীয়া মেডিকেল তাতে আমাৰ মাৰ মানে প্ৰেছাৰটো তাতেই জোখাম এতিয়া প্ৰেছাৰটো অকণমান বেছি হৈ আছে সেইকাৰণে এতিয়া কি কৰিছোঁ মেডিচিন আনিবলৈ ভাইটিক চুনামীলৈ পঠাইছোঁ আৰু চুনামীতে সকলোখিনি মেডিচিন পোৱা যায় মাৰ বেলেগ প্ৰব্লেম একো নাই চুগাৰটো নাইকিয়া এতিয়া খালি মানে প্ৰেছাৰটো অকণমান বেছি আছে সেইকাৰণে প্ৰেছাৰৰ ওপৰত কিনিছোঁ আৰু মই ভাবিছোঁ ইয়াতে কিবা ফল মূল কেইটামান কিনি লওঁ দেখা পাইছেনে নাই আপোনালোকে আমাৰ নগাঁওবাসীয়ে চাগে জেগাখিনি চিনি পাইছে আৰু ন আহি পাই গ'লোহি চাওক ইয়াৰ গাড়ী থলোঁ আৰু এইফালে এইখন কাকোহঁতৰ গাড়ী সিহঁতো আহি পালেহি এতিয়া একদম আপোনালোকক ভিতৰত লগ পাম বোলক নমস্কাৰ আহি পেলাই ঘৰ পালোহি পাই পেলাই যিহেতুকে আপোনালোকক কৈছিলোৱে সুন্দৰকৈ ঘৰৰ পৰা কথা পাতিম বুলি সেইকাৰণে এতিয়া প্ৰথম প্ৰথম আপোনালোকক মই ক'বলৈ ওলাইছোঁ আমাৰ অগ্নিনাশ বাবাৰ ওপৰত যিহেতুকে মই ভিডিঅ'সমূহ বনাই আছোঁ আৰু সকলোৱে বহুত মৰম চেনেহ দিছে মানে যুক্তি কথাখিনি কৈ আছোঁ বাৰু মই মোৰ মনত মই যুক্তি কথাখিনি কৈছোঁ আৰু বেলেগে হয়তো সেইটো যুক্তি বুলি নাভাবিবও পাৰে সকলোৱে নিজৰ নিজৰ এটা স্বাধীন বোলা বস্তু আছে তেওঁলোকৰ মন্তব্য দাঙি ধৰিছে ঠিক আছে বাৰু কিন্তু আজি মোৰ এজন শুভাকাংক্ষী তেখেতে আজি মোক এটা ভিডিঅ' লিংক দিলে কৈছে মা আপোনাৰ ওপৰত এনেকৈ ভিডিঅ' বনাইছে আমাৰ অগ্নিনাম বাবাৰ স্বত্বাধিকাৰীগৰাকীয়ে গতিকে মই চালোঁ ভিডিঅ'টো চাই পেলাই মানে মই নিজেই হতভাগ হৈ গৈছোঁ দেই এইটো কেনেকৈ সম্ভৱ হ'ব পাৰে তেওঁ প্ৰথম কথাটো কৈছে যে কল্পনা ৰাজবংশীয়ে মোক তাই তাই বুলি কৈছে কৃষ্ণ যোনসকলে ভিডিঅ' চাইছে আপোনালোকে বাৰু গম পাইছেনে আপোনালোকে বাৰু কথাটো বিশ্বাস কৰিছেনে সেইকাৰণে মই তেওঁক পোনপটীয়াকৈ কৈছোঁ আপুনি মোৰ কোনটো ভিডিঅ'ত মই আপোনাক তাই তাই বুলি কৈছোঁ আপুনি ক'বচোন বাৰু আপুনিহে মোক কৈ থাকে কিন্তু মইতো আপোনাক কেতিয়াও কোৱা নাই আৰু আপোনাৰ যিহেতুকে বিহেভাৰটো আপোনাৰ নিজৰ ব্যৱহাৰটোৱে আপোনাৰ ভাল নহয় বুলি বহুতকেইটা ভিডিঅ'ত দেখিছোঁ আৰু উদাহৰণস্বৰূপে কেইবাটাও ভিডিঅ' বাৰু মই দেখিছোঁৱেই আৰু সেইখিনি কথা কৈছেও আপোনাক যে আপোনাৰ ব্যৱহাৰটো আপোনাৰ ভাল নহয় আপোনাৰ বডি লেংগুৱেজ ভাল নহয় তেনেকেতো কৈছে কিন্তু মইতো মই প্ৰথম যিটো কথা কৈছোঁ কিন্তু তাই তাই বুলি কেতিয়াও কোৱা নাই তাই তাই বুলি কেতিয়াও কোৱা নাই শিখা মজুমদাৰ বেজবৰুৱা স্বত্বাধিকাৰী তেনেকেহে কৈছোঁ মই কিন্তু তাই বুলি কেতিয়াও কোৱা নাই প্ৰথম কথাটো সেইটো কৈছে মই সন্মান কৰিব নাজানো তাই তাই বুলি কৈছোঁ ঠিক আছে আজিৰ পৰা মই আপোনাক একদম এভাগ নাম দিছোঁ দেই কাৰণ মোক সকলোৱে মা বুলি মাতে কাৰণ মই কৈছোঁ যে মোক মা বুলি মাতিলে মই ভাল পাওঁ কাৰণ মই মোৰ ভিডিঅ'সমূহ যোনসমূহে চাই যোনসকলে চাই প্ৰায় সংখ্যক মানে সৰু সৰু ল'ৰা ছোৱালীয়ে চায় সেইকাৰণে মা মা বুলি মাতে আৰু আপোনাক এতিয়া মই আইগৰাকী বুলি মাতিম আজিৰ পৰা দেই আমাৰ অগ্নিনাম বাবাৰ স্বত্বাধিকাৰী আইগৰাকীক কৈছোঁ প্ৰথমতে আপুনি শুনি লওক আপুনি কোৱা কথাষাৰ মই একদম মানে কেতিয়াও কোৱা নাই তাই তাই বুলি কেতিয়াও কোৱা নাই আৰু আপুনি আৰু এটা কথা ক'লে আৰু এটা কথা আপুনি উত্থাপন কৰিলে আৰু এভাগ বুলি কৈছোঁ দেই আপুনি আৰু এভাগ কথা উত্থাপন কৰিছে যে শিৱপুৰাণত অগ্নিনাম নামটো নাই বুলি আমি কৈছিলোঁ আমি আপোনাক কৈছিলোঁ যে শিৱপুৰাণত অগ্নিনাম নামটো নাই কিন্তু আপুনি আজি কৈছে যোনসকলে নাই নাই বুলি কৈ আছে হেমকোষ অভিধানখনত যোনখন পুৰণা আছিলে হেমকোষ অভিধান সেইখনত কিন্তু আছিলে কিন্তু যেতিয়া আকৌ নতুনকৈ সংশোধন হ'ল সেইখনত কিন্তু নাই পোৱা আমি সেইকাৰণে সেইটো কথা কৈছোঁ কিন্তু তাতে আপুনি যেনেকুৱা এটা শব্দ ব্যৱহাৰ কৰিছে যে ভোকাটোৰে ভুকিয়ে থাকিব দেই ভোকাটোৰে ভুকিয়ে থাকিব একদম কমপ্লিট মোকেই কৈছে দেই কাৰণ আমাৰ নাম কৈছে যে ভোকাটোৰে ভুকিয়ে থাকিব গতিকে মই প্ৰত্যাহ্বান জনাইছোঁ মোৰ ঘৰলৈ কল্পনা ৰাজবংশী আহক আৰু তেখেতৰ ভাতৃ আহক ঠিক আছে এতিয়া আকৌ কথাটো ক'বলৈ লৈছোঁ ভোকাটোৰ ভোকাটোৰ কাক কৈ আপুনি জানেনে বাৰু আপোনাক সুধিছোঁ আমাৰ আইগৰাকীক সুধিছোঁ আমাৰ অগ্নিনাশ বাবাৰ স্বত্বাধিকাৰী আইগৰাকীক সুধিছোঁ মই আপোনাক আজিৰ পৰা মই আইগৰাকী বুলিয়ে মাতিম কাৰণ কি হয় আমাৰ শংকৰ সংঘৰ মতে আমাৰ বয়োজ্যেষ্ঠ লোক মহিলাসকলক আমাৰ আইগৰাকী বুলিয়েই মাতে দেই সেইকাৰণে মই বাৰু আপোনাক আইগৰাকী বুলিয়ে মাতিছোঁ কাৰণ আপোনাকতো আই বুলিয়েই কয় সকলোৱে গতিকে ময়ো কৈছোঁ আইগৰাকীক আপুনি ভোকাটোৰ বুলি কোৱাৰ আগত আপুনি অকণমান নিজেই সংশোধন কৰিব লাগিছিলে আপুনি কাক কেনেকে কৈছে ভুকিয়ে থাকিব বুলি কৈছে আৰু কৈছে নিজৰ গালত দুই থাপ্পৰ দেই শব্দটো এনেকুৱা মই আপোনালোকক একদম ইমান কোনো মিছা কথা কোৱা নাই নিজৰ গালত দুঃস্যৰ বুলি কৈছে নিজৰ গালত দুস্যৰ মাৰি লওক বুলি কৈছে একদম এনেকুৱা বেয়া লাগিছে আপোনাৰ মুখত এইটো শব্দ শুনিম বুলি একেবাৰে আমি ভবা নাছিলো আশা কৰা নাছিলো দেই আপোনাৰ মুখত এনেকুৱা কিছুমান শব্দ প্ৰকাশ পাব সেইটো আমি কেতিয়াও আশা কৰা নাছিলো এটা কাৰণেই কৰা নাছিলো আপোনাৰ লা আপোনাৰ মন্দিৰ ভাগলৈ লাখ লাখ ভক্তগণ যায় আৰু সেই লাখ লাখ ভক্তগণে আপোনাক আই বুলি আপোনাৰ হাতৰ পৰা নিৰ্মালি গ্ৰহণ কৰে কিন্তু আপুনি যেতিয়া সেই শব্দকেইটা আজি কৈছে আমি নিজকে মোৰ গা নোমটো সিঞৰি গৈছে আপুনি কেনেকৈ ক'ব পাৰিছে বাৰু নিজৰ গালৈ দুই চাৰ্চ চৰিয়াই দিব লাগে এনেকৈ কৈছে আৰু ভুকি থাকে ভুকিবই কুকুৰেহে ভুকে হয়নে নহয় গতিকে এতিয়া মই আপোনাক কৈছোঁ দেই আমি বাৰু ভোকাটোৰ আমি ইমানো ভোকাটোৰ নহয় যে ৰাইজক ঠগী বুলি কৈছোঁ ৰাইজক মিছা কিছুমান প্ৰলোভন দি ৰাইজক এনেকুৱা হ'ব মন্দিৰভাগলৈ নাহিলে এনেকুৱা হ'ব এনেকুৱা নহ'ব বহুতখিনি আপুনি প্ৰলোভন দিলে দেই বহুতখিনি প্ৰলোভন দিছে আপুনি বহুতখিনি প্ৰলোভন প্ৰলোভন দি পেলাই আপুনি তেনেকৈ আপুনি ঠগি খাই আছে আৰু সেই ঠগী খোৱাক কি বুলি কয় বাৰু কওকচোন আমিতো তেনেকৈ ঠগি খোৱা নাই আমি স সঁচা কথা কৈছোঁ সঁচা কথা কৈ পেলাই আমি ভাত মুঠি মোকলাইছো সঁচা কথা কৈ আমি মানুহক তেনেকে ঠগি পেলাই খোৱা নাই আৰু ভোকাটোৰ কুকুৰ কুকুৰ বুলি কোৱাৰ লগে লগে শব্দটো আপোনাৰ মুখত একেবাৰে প্ৰযোজ্য হোৱা নাই বুলি কৈছো দেই সেইখিনি কথা আৰু আপুনি বাৰে বাৰে কৈ আছে ভাইটি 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 এনেকে কৈছে আপোনাক আৰু এটা কথা কওঁ দেই এৰ সেই যোনভাগ হেমকুষৰ কথা কৈছো যোনবা অগ্নিনাভৰ কথা আপুনি বাৰু আইগৰাকী আপুনি বাৰু অকল ময়ে আপোনালৈ ভিডিঅ' পেৰ আপোনাৰ এগেইনষ্টত আপোনাৰ বিপৰীতে মানে ময়ে অকল ভিডিঅ' বনাইছোঁ বুলি আপোনাৰ দৃষ্টিগোচৰ হৈছে নেকি অকল ময়ে যে আপোনাক লৈ ভিডিঅ' বনাইছোঁ সেইটো আপোনাৰ অকল মোৰ নামটোতকৈ আপুনি ইমান মোৰ নামটো কৈ আছে খালি মোৰ ভিডিঅ'সমূহে আপোনাৰ দৃষ্টিগোচৰ হৈছে নেকি আপোনাক লৈটো সিদিনাখন সুশান্ত শইকীয়া কি সুন্দৰ মন্তব্য বুলি কৈছোঁ দেই সুশান্ত শইকীয়া আমাৰ কংকনা বৰা ইমান ধুনীয়া ধুনীয়া প্ৰশ্ন কৰিছে তাৰ জানো এটা উত্তৰ আপুনি দিব পাৰিছেনে মোক কওক আপুনি মই আপোনালোকক কৈছোঁ দেই আমি ভিডিঅ'সমূহ আগবঢ়াইছো আপোনাৰ দৃষ্টিত পৰিছে আৰু আপোনাৰ দৃষ্টিত পৰাৰ লগে লগে আপোনাৰ সহ্য হোৱা নাই কাৰণ কথাসমূহ সঁচা কালি এটা কথাই কৈছে যে কল্পনা ৰাজবংশীয়ে মোক এনেকৈ কৈছে মই এখন কাণ কাটি দিম একদম ভায়েকক ইয়ালৈ আহিব লাগিব ঠিক আছে আমি যাবলৈ সিদ্ধান্ত লৈছোঁ দেই আইগৰাকী যাবলৈ সিদ্ধান্ত লৈছোঁ কিন্তু এটা কথা আপোনাৰ যোনসকল ভক্ত প্ৰাণ আপোনাৰ লগত থাকে আপোনাৰ যোনসকল ভক্ত সেই ভক্তসকলে মোক যে কমেণ্ট কৰে আপোনাৰ এবাৰ দৃষ্টিগোচৰ কৰিবচোন ভিডিঅ'টোৰ বাহিৰেও আপুনি কমেণ্টসমূহ চাব কমেণ্টত কি লিখে জানে সৰহ সংখ্যকে বাৰু ভালটোৱে লিখে কিন্তু তাৰে আধা আপোনাৰ শৰীৰৰ মানুহখিনিয়ে কি লিখে জানেনে যে তই শিৱসাগৰ নাজিৰালে যেতিয়া মই এটা দুটা কমেণ্টটো যাম বুলি কওঁ আপুনি মন্দিৰলৈ কিয় নাহে তেনেকৈ কয় বোলো যাম তেতিয়া তলত কি কমেণ্ট দিয়ে জানে তই আহচোন তোক পিঠিখন ফালিম প্ৰথম কথাটো কনে নকে অগ্নি নামৰ ভক্তৰ মুখত সেয়া শব্দ দেই আপোনাৰ ভক্তগণে মোক তেনেকে কমেণ্ট কৰে যে তই আহিলে আমাৰ বাবাৰ ওচৰলৈ আহিলে তোক পিঠিখন ফালিম এতিয়াতো আপুনি মোক মাতি আছে পিঠিখন ফালিম বুলি কৈছে তোক চামচোন কেনেকে কেনেকে আহ তোক গাড়ীখন জ্বলাই দিম তোক গাড়ী জ্বলাই দিম তই কেনেকে আহ চাবি তোক পিঠি ফালি দিম ঠিক আছে সেইসকল ভক্ত জানো আপোনাৰে নহয় কাৰণ আপোনাক ছাপৰ্ট কৰে ভক্তসকল আৰু তেওঁলোকে এনেকুৱা কথা ক'বলৈ কেনেকৈ হ্ৰাস পাইছে জানে একদম মেইন যেতিয়া আইগৰাকীৰ মুখতে ইমান অশ্ল্য বুলি কৈছোঁ দেই মই একদম আইগৰাকীৰ মুখতে যেতিয়া ইমান অশ্ল্য শব্দ প্ৰয়োগ কৰিব পাৰে আপোনাৰ তল তলত থকা আপোনাৰ ভক্তসকলে কিয় কৰিব নোৱাৰে বাৰু কাৰণ আমাৰ ডাকৰ বচনতে আছে আগৰ গৰু যেনি যায় পাছৰ গৰু তেনিয়ে যায়

অকণমান আপুনি নিজেই চাব আপুনি থকা আপোনাক কিবা এটা সুধিলে আপুনি এটা উত্তৰৰ পৰা আপুনি বেলেগ ফালে টানি নিয়েগৈ আপোনাৰ দেহাশৈলীটো কেনেকৈ থাকে চকুৰ পাক আপুনি কেনেকৈ থাকে আপুনি নিজকে অকণ চাব বেলেগক আঙুলিটোৰ আগতে নিজে অকণ সংশোধন হ'বলৈ চাব আপুনি যে মোক কৈছে মই তাই তাই আপুনি কোনভাগ ভিডিঅ'ত দেখিলে মই আজি দহটামান ভিডিঅ' দিলোঁ অগ্নিনাথ বাবাৰ ওপৰত মন্দিৰভাগৰ ওপৰত মই কৈছোঁ ইমান কোনো কোৱা নাই আপোনাৰ মন্দিৰত মানে বহুতখিনি অলৌকিক শক্তি আছে বহুত জাগ্ৰত হয় আপোনাৰ মন্দিৰভাগ বহুতৰ মুখত শুনিছোঁ সেইটো মই বিশ্বাস কৰিছোঁ কিন্তু তাক লৈ পেলাই আপুনি যোনখিনি বেপাৰ আৰম্ভ কৰিছে সেই বেপাৰটোকহে মই কৈছোঁ কালি পুহিটো আৰু এটা আমাৰ মই কৈছোঁৱেই যে আৰু এজন গৈছিলে আমাৰ ইউটিউবাৰে তেখেতেতো আপোনাৰ মানে সপক্ষেই কৈ আছিলে বহুত ধুনীয়া ধুনীয়া ভিডিঅ' বনাইছিলে কিন্তু আজি তেওঁ কিয় নিজে যেতিয়া গৈ দেখিয়ালে আজি কিয় আপোনাৰ বিপক্ষে ক'বলৈ পালে আজি কিয় আপোনাৰ বিপক্ষে ক'বলৈ গ'লে আপুনি নিউজ চেনেলসমূহক তাত ভিডিঅ' বনাব দিছে ইউটিউবাৰসকলক দিয়া নাই আৰু যেতিয়া বাইক লৈছে সন্মুখৰ দোকানসমূহত তেতিয়া সকলো জুলুঙাৰ মেকুৰী ওলাই পৰি পেলাই মোক কি কৈছে যে তাত সকলোখিনি ভেকু ভাওনা সকলোখিনি তাত ভেকু ভাওনা গতিকে প্ৰভু আইগৰাকী মই আপোনাক কৈছোঁ মই আপোনাৰ তালৈ যাম এই দুই এদিনতে যাম দেই আৰু যোৱাৰ আগত কথাটো কৈ লৈছোঁ দেই যোৱাৰ আগতে মানে নিজেওতো অকণমান হ'লেও প্ৰস্তুত হৈ যাব লাগিব কাৰণ বহুত দূৰ যোৱা নহয় জানো বহুত দূৰ এদিনতে ঘূৰিব নোৱাৰিম সেইকাৰণে আমাৰো কিছুমান কাম থাকে কৰণীয় সেই কাম বনখিনি কৰি আপোনাৰ তালৈ অতি সোনকালে গৈ আছোঁ হয়নে নহয় এতিয়া এইমাত্ৰ ভাইটি আহি পাইছেহি তই কবি নেকি কিবা আমি আপোনাৰ প্ৰত্যাহ্বান গ্ৰহণ কৰিছোঁ আপোনাৰ প্ৰত্যাহ্বান যিহেতুকে আপুনি নিউজ লাইভতো কৈছে বা আজিকালি ভিডিঅ' ভাগ মোৰ কাৰণে বনাই প্ৰস্তুত কৰিছে আপুনি আপুনি ইমান খঙত কৈছে কেনেকৈ পাৰে বাৰু আপোনাৰ অকণমানো মানে মনলৈ নাহে যে মই এভাগ মন্দিৰ চলাই আছোঁ মোক সকলোৱে আই বুলি কয় মোৰ হাতেৰে নিৰ্মালী ভাগ বহন কৰে আমাৰ দুখ লাগিব এই ভিডিঅ'টো চাই দুখে লাগিছে যদি প্ৰকৃত তেখেতৰ গোটেই ভক্তি গদগ হৈ আছে তেখেত গদগত আজি যদি মই সেই ভাগত থাকিলোহেতেন আজি মই কোনো এটা মানুহক সাও নিদিলোহেতেন মই কি কলোহেতেন বাবা এই তেখেতে ভুল কৰিছে আপুনি তুমিতো ইমান খিনি নকৰিব আৰু তেখেতক তুমি অহংকাৰ অহংকাৰে পতনৰ মূল আপুনি মই তালৈ যোৱাটো কিয় ইমান বিচাৰি আছে সেইটো বাৰু মই গম পোৱা নাই মানে মই ভা এটা কথা কৈছো দেই মই গলে তাত আপুনি ভিডিঅ' বনাবলৈ দিব নিদিয়ে কাৰণ মই আপোনাৰ লগত আপোনাৰ লগত এঘণ্টা সময় বহিব লাগিব আমি মাক খুজি আহিম যদি আমাৰ যদি কৰবাত ভুল হৈছে আমি একদম আপোনাক জনাই আহিম মাক খুজি আহিম যদি ক'ৰবাত ভুল হৈছে কিন্তু পোনপটীয়া প্ৰশ্ন আপোনাৰ মুখৰ আগত মই সুধিম আপুনিও মোক তেনেকে মুখৰ আগত সুধিব এইটোৱে নহয় যে যেনেকে আপুনি ইণ্টাৰ ভিউসমূহত দিয়ে মানে ইণ্টাৰভিউসমূহত কি আৰু অ কাগজ চলা লিখি দিম অ তেখেতে কি কয় অ তেখেত তেখেতে কৈছে নিউজ লাইভৰ সাক্ষাৎকাৰটোতে পাইছোঁ কোনোবা এজন ভক্ত প্ৰাণে কৈছে যে মই বাইদেউৰ লগত কথা পাতিব বিচাৰোঁ তেতিয়া মানে তেখেতে কৈছে মোক কিন্তু একদম মন্দিৰ ভাগ কেনেকৈ পৰিচালনা মানে কেনেকৈ মই পূজাভাগ কৰিছোঁ সেইটোৰ প্ৰশ্নৰ বাহিৰে মোক যাতে একো নুসোধে তেনে তেওঁ মানে কেনেকুৱা খং মানে কৃষ্ণ তেওঁ কেনেকুৱা খং তেওঁ এগৰাকী ভক্ত প্ৰাণ তেওঁ তেওঁ গাত ভগৱান থকা নিচিনা দেই কাৰণ তেওঁ যেতিয়া নিৰ্মালীভাগ দিয়ে তেওঁৰ গাত ভগৱান থকা নিচিনা যিখিনি নিয়ম নীতি কৰে নিয়ম নীতি যেনেকৈ কৰে কিন্তু মই কথা ভাগ কৈছোঁ দেই আজি মই বাৰু মাক লৈ গৈছিলোঁ আৰু মই আপোনালোকক কৈছিলোঁ অৰ্ণপ্ৰসাদ এভাগ খাবলৈ গৈছিলোঁ চাদৰখন গুচি গৈছে দেই অৰ্ণপ্ৰসাদ এভাগ খাবলৈ গৈছিলোঁ এতিয়া কথা কৈছোঁ আমি যেতিয়া সাধাৰণতে আমি ঘৰত বন্তি গছ জ্বলাওঁ তেতিয়া আমি কি কৰোঁ দেই এভাগ দেখিছেনে আমি সুন্দৰকৈ এনেকৈ উৰণিখন লওঁ গামোচা লওঁ লৈ আমি হাতেৰে দুইখন হাতেৰে এনেকৈ আমি বন্তি জ্বলাওঁ এনেকৈ প্ৰভু ভগৱন্তৰ ওচৰত এনেকৈ আৰু আমি যেতিয়া ধূনাভাগ জ্বলাওঁ ধূনা যেতিয়া জ্বলাওঁ আমি এই হাতখনৰ তলতে এইখন হাত দি আমি এনেকৈ এনেকৈ আমি জ্বলাওঁ কিন্তু তেখেতে ইমান ভক্তি কৰে ইমান ভগৱান ভগৱানক ইমান সা সজ্য় ইমান সুন্দৰকৈ সজায় শিৱ বাবা কিন্তু একদম এনেকুৱা সজোৱা হেৰিত নাথাকেহে দেই মই জনামতে শিৱ বাবা কি হয় জানে কৈলাশত যেতিয়া থাকে মানে কেনেকুৱা মানে তেওঁ মানে পৰিপাতি হৈ থাকিবলৈ একদম নিবিচাৰে কিন্তু আপুনি সুন্দৰকৈ সজাইছে সেইটোত মই ক'বলৈ একো নাযাওঁ ভাল লাগে কিন্তু তেতিয়া আপুনি পূজা ভাগ কৰে মই চাই থাকো নহয় যেতিয়া লাইভ আহে মই চাওঁ আপোনাৰ ভিডিঅ' যেতিয়া আপুনি লাইভ আহে আপোনাৰ চাদৰ একদম গোটেইখন আৰু পিঠিখন গোটেইখন একদম ইয়ালৈকে থাকে থাকি আপুনি হাতটো একদম এটা হাতে আপুনি এনেকে বন্তি গছ আপুনি ঘূৰাই হয় নে নহয় আপুনি কিয় আকৌ সুধিলে কব মই নাজানো আপুনি যেতিয়া এভাগ মন্দিৰ চলাইছে নাজানা কথাটো আপুনি বেলেগৰ পৰা যেতিয়া অকণমান হ'লেও জানিবলৈ চেষ্টা কৰিব লাগিব আমি নজনা কথাটো আপোনাৰ পৰা জানিব লাগিব সেইটো আপুনি বেলেগে ক'লে আপুনি হয়তো খং কৰিব নালাগে হয়নে নহয় গতিকে মোৰ ভালৰ পৰা মোৰ কথাখিনি কৈছোঁ আৰু যোনসকলে চাই আছে তেখেতসকলক সেৱা জনাইছোঁ যদি তাত কিবা ভুলো কৰিছোঁ সেইটো আপোনালোকে মোক শুধৰাই দিব বুলি বহুত বহুত আশাৰে বাট চাই ৰৈছোঁ তাৰপাছত শেষত মই এটা কথাই কওঁ মই কিন্তু আপোনাক আকৌ কৈছোঁ দেই ভোকাটোৰ মই কেতিয়াও নহয় আমি ভুকিম সেইটো ভোকাটোৰ সেইটো ভোকাটোৰ হয় ভোক ভোক কৰো কিন্তু এইটোও নহয় যে ধৰ্ম নামত ধৰ্ম নামত অপপ্ৰচাৰ চলাই ধন সংগ্ৰহ কৰাটো আমি সেইটো ভোকাটোৰ নহয় দেই আইগৰাকী আপোনাক সুন্দৰকৈ আপুনি কৰা প্ৰশ্নকেইটা মই উত্তৰটো দিছোঁ তাৰপাছত আৰু আপোনাৰ ওচৰলৈ যেতিয়া যাম কৈছোৱেই পোনপটীয়াকৈ আপুনিও প্ৰশ্ন কৰিব আমিও তাৰ উত্তৰটো দিম আৰু আমি প্ৰশ্ন কৰিলে আপুনিও উত্তৰটো দিব বুলি বহুত আশা কৰি আছো কাৰণ কিয় আপুনি বহুত ভাবি আছে একদম বহুত ভাবি আছে মই যাওঁ মই যাওঁ নাজানো তাত কি হয় কিন্তু আমিও সেইখিনি গোটেইখিনি সা সুবিধা কৰিব লাগিব ন আমাৰ ব্যৱস্থাটো কৰি যাব লাগিব আপোনালোকক কৈছোৱেই এ গতিকে আমাৰ তাতো আছে আমাৰ নিজৰ মানুহ আমাৰ নাজিৰাতে আছে আমাৰ নিজৰ মানুহ বেছিদিন হোৱা নাই আমি তাৰ পৰা আমি মিহিকাকা ঘৰৰ পৰাও আহিছোঁ হয় মিহি কাকা ঘৰৰ পৰাও আহিছো আমি গতিকে নাজিৰা একদম মোৰ বহুত আছে তেনেকুৱা আমাৰ ঘৰুৱা সম্পৰ্কীয় থকা মানুহ গতিকে আপোনাক সুন্দৰকৈ লগ পাম বুলি বহুত আশা কৰি আছোঁ আৰু শেষত মই এটা কথাই কৈছোঁ আমি যাবলৈ সাজো এতিয়া দেই অঁ এতিয়া আমাক নাস্তিক বুলিয়ে মাতিছেনে ধাৰ্মিক বুলিয়ে মাতিছে সেইটোও নাজানো কিন্তু কি আছে ভগৱানৰ নাম লওঁ সেইখিনি গোটেইখিনি ভগৱানে চাই আছে কাৰণ উঠোঁতে বহোঁতে খাওঁতে শুওঁতে প্ৰভু ভগৱানৰ নাম লওঁ এশ নাম লওঁ আপোনালোকক কৈছোঁ মই এশ নাম লওঁৱেই যেতিয়াই সময় পাওঁ তেতিয়াই মই এশ নাম লওঁ কাৰণ মোৰ শহু দেউতাই মোক সেইখিনি শিকাই থৈ গৈছিলে মোৰ শহু দেউতাৰ লগৰ মই ভিডিঅ' দিছোঁ আগতে গতিকে সেইখিনিকে আপোনালোকৰ ওচৰত ক'লোঁ আৰু কিবা যদি এইখিনিতে অজানিতে ভুলো কৰিছোঁ আপোনালোকে একদম মোক আঙুলিয়াই দিব বুলি আকৌ এবাৰ সতকোটি প্ৰণাম জনাইছোঁ আপোনালোকক আৰু এইখিনিকে কৈ আজি বিদায় লৈছোঁ অতি সোনকালে মই গৈ আছোঁ একদম নাজিৰা অভিমুখে গতিকে সকলোকে আকৌ এবাৰ ধন্যবাদ জনাই আজি আপোনালোকৰ ওচৰৰ পৰা বিদায় ল'বলৈ ওলাইছোঁ যদিহে আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে তেনেহলে এটা হলেও কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব সকলোকে সেৱা জনাই বিদায় লৈছো আপোনালোকৰ পৰা শুভৰাত্ৰি